নমস্কার এয়া নিশাৰ দ্ৰুত সংবাদ মই কৃপাঞ্জল প্লাসমুখ গুৱাহাটীত নগদ 1 কোটি 10 লাখ টকা জব্দ কৰিছে ৰেলৰ আৰক্ষী গুৱাহাটীৰ ৰেল ষ্টেচনত নিয়মীয়া তালাচীৰ সময়তে জব্দ হৈছে 1 কোটি 10 লাখ টকা কেৰালাৰ দুজন লোকে আনিছিল বৃহৎ পৰিমাণৰ ধনখেদে বিগত ছবছৰ ধৰি বিদেশী ঘোষণা কৰা এগৰাকী মহিলাক অৱশেষত স্বদেশী ঘোষণা কৰিছে ন্যায়ালয়ে নামৰ বিভ্ৰাতৰ বাবে শিলচৰৰ উদ্ধাৰ বন্দৰ এগৰাকী মহিলাক বিদেশী বুলি চিনাক্ত কৰিছিল বিদেশী ন্যায়াধীকৰণে দলবী বিবি নামৰ মহিলাগৰাকীক স্বদেশী ঘোষণা কৰিছে আদালতে বৰপেটাত নিজৰ পত্নী কন্যাক হত্যা কৰি তেজেৰে হাত ৰাঙলি কৰিলে এজন লোকে কুঠাৰৰে ঋষভ দাস নামৰ বৰপেটাৰ গান্ধীনগৰৰ লোকজনে হত্যা কৰিছে নিজ পত্নীক কন্যাকো দাৰে ঘপিয়াই হত্যা কৰিছে পত্নী কন্যাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঋষভক পাৰিবাৰিক কাৰণতে বৰপেটাত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড আঠ বছৰ পূৰ্বে নিজৰ ভনীয়েকো দাৰে ঘপিয়াইছিল ঋষভ দাসে ঘটনাৰ সময়ত উপস্থিত আছিল কন্যাৰ বান্ধৱী আৰু মাতৃ কন্যাৰ বান্ধৱীসহ মাতৃকো হত্যাৰ চেষ্টা চলাইছিল ঋষভে পুনৰ কা বিৰোধী আন্দোলনৰ হুংকাৰ আছো চৰকাৰে কা বাতিল নকৰিলে পুনৰ ৰাজপথত নামিব আছো আছো ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ পিছতে হুংকাৰ দিছে সমুজ্জ্বল ভট্টাচাৰ্যই অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰী কৰাৰো দাবী আছো শিক্ষাৰ্থীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীও লাভ কৰিব চৰকাৰী স্কুটি দূৰণিবতীয়া হলে স্কুটিৰ বাবে আবেদন কৰিব পাৰিব শিক্ষাগুৰুৱে আবেদনৰ ভিত্তিত শিক্ষা বিভাগে শিক্ষকক প্ৰদান কৰিব স্কুটি তেজপুৰত চৰকাৰী চাইকেল প্ৰদান কৰি এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে চৰকাৰী চাইকেল বিতৰণ অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীক কাষতে পাই আনন্দ আত্মহৰা হৈ পৰিল শিক্ষাৰ্থীৰ লগতে অভিভাৱক তথা শিক্ষক শিক্ষয়িত্ৰীসকল মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে ফটো তুলিবলৈ হেতা ওপৰলৈ গ'লে সকলোৱে নুমলীগড়ৰ লেটেকুজান চাহ বাগিচাত পূজাৰ বোনাছক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি সহ শ্ৰমিকে ঘেৰাও কৰিলে বাগিচাৰ কলঘৰ আৰু কাৰ্যালয় শ্ৰমিকসকলে প্ৰকৃত কৰ্মদিনৰ বোনাছ লাভ নকৰাৰ অভিযোগ আনি উত্তপ্ত কৰি তুলিলে বাগিচা নুনমাতি ড্ৰাগছ কৰোৱা যুৱকক হত্যাৰ সন্দেহ বিৰকুচিত ড্ৰাগছৰ অভাৰডোজৰ ফলত এজনৰ মৃত্যু হৈছে মৃত যুৱকজনৰ নাম জিত বাহাদুৰ লামা বুলি জানিব পৰা গৈছে দুই বন্ধুৱে ড্ৰাগছ খুৱাই জিত বাহাদুৰ লামাক হত্যা কৰাৰ সন্দেহ শুকুৰবাৰে অসম ডাউন টাউন বিশ্ববিদ্যালয়ত অনুষ্ঠিত কৰা হয় দুদিনীয়া ফাৰ্মাকন 2.0 কৰ্মশালা স্বাস্থ্যকৰ জীৱন নিশ্চিত কৰা আৰু সুস্থতা বৃদ্ধি কৰাৰ গোলকীয় প্ৰৱণতা শীৰ্ষক দুদিনীয়া কৰ্মশালাখন শুকুৰবাৰে বিশ্ববিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় বেহাৰবাৰীৰ সোণকোচিত সংঘটিত হৈছে হত্যাকাণ্ড হামেদা বেগম নামৰ মহিলাগৰাকীক শ্ৰমিক স্বামীয়ে জেইল হকে হত্যা কৰিছে ডিঙি চেপি হত্যা কৰিছে জেইল হকে আৰু তাৰ পাছত আত্মসমৰ্পণ কৰিছে লক্ষীপুৰ থানাত মঙ্গলদৈত চাঞ্চল্যকৰ ঘটনা বন্ধ কোঠাৰ ভিতৰত উদ্ধাৰ হৈছে মাতৃপুত্ৰৰ মৃতদেহ চিপলু অৱস্থাত উদ্ধাৰ হৈছে বিৰাজ শৰ্মাৰ মৃতদেহ একেটা কোঠাত উদ্ধাৰ হৈছে বৃদ্ধা মাতৃৰ মৃতদেহ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত কৰিছে 75 বছৰীয়া মাতৃ দুৰ্গেশ্বৰী দেৱী আৰু 55 বছৰীয়া পুত্ৰ বিৰাজ শৰ্মাৰ মৃতদেহ উদ্ধাৰ হৈছে পুত্ৰ বিৰাজ শৰ্মাৰ মৃতদেহ চিপলু অৱস্থাত উদ্ধাৰ হোৱাৰ বিপৰীতে মাতৃ দুৰ্গেশ্বৰী দেৱীক মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছে মাতৃ আৰু পুত্ৰৰ কি কাৰণত মৃত্যু হ'ল এতিয়ালৈকে জানিব পৰা হোৱা নাই ইজৰাইলত ভাৰতৰ অপাৰেশ্যন অজয় আৰম্ভ 212 জন ভাৰতীয়ক লৈ দিল্লীত উপস্থিত হৈছে বিশেষ বিমান বিমানবন্দৰত ভাৰতীয়সকলক আদৰণি জনাইছে কেন্দ্ৰীয় মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰে ইজৰাইলত এতিয়াও আছে প্ৰায় 18,000 ভাৰতীয় ইজৰাইলৰ বেন গুৰিয়ন বিমানবন্দৰৰ পৰা দিল্লীত উপস্থিত হৈছে বিশেষ বিমানখন প্ৰথম পৰ্যায়ত 18 অক্টোবৰলৈ বিশেষ বিমান চলাচল কৰিব বিশেষ বিমানেৰে আবদ্ধ হৈ থকা ভাৰতীয়ক উদ্ধাৰ কৰা হ'ব তৎপৰতাৰে ভাৰতীয় লোকসকলক উদ্ধাৰ কৰাৰ বাবে প্ৰধানমন্ত্ৰীক ধন্যবাদ শুকুৰবাৰে সপ্তম দিনত ভৰি দিছে ইজৰাইল হামাছৰ যুদ্ধৰ 7 দিনত ভয়ংকৰ যুদ্ধত 4,300 লোক নিহত হৈছে আহত হৈছে 10,000ৰো অধিক লোক গাজাত প্ৰৱেশ কৰি হামাছক ধ্বংস কৰিবলৈ সাজু হৈছে ইজৰাইল গাজা ছিকিউৰিটি ফৰ্চে পণবন্দী কৰি ৰখা 250 জন নাগৰিকক উদ্ধাৰ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চৰ 13 এলাইট ইউনিয়নে পণবন্দীক উদ্ধাৰ অভিযানৰ এক চাঞ্চল্যকৰ ভিডিঅ' এক্স যোগে ৰাজহুৱা কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে বিগত 7 অক্টোবৰত চুফা মিলিটাৰী পষ্টত গাজা বাহিনীয়ে পণবন্দী কৰি ৰাখিছিল এইসকল ইজৰাইলী নাগৰিকক দুদিনৰ পিছতে এই অঞ্চলটো ইজৰাইল বাহিনীয়ে নিজৰ নিয়ন্ত্ৰণলৈ আনি সুকলমে উদ্ধাৰ কৰিছে 250 জন পণবন্দী কৰি ৰখা নাগৰিকক এই অভিযানত ইজৰাইল ডিফেন্স ফৰ্চৰ হাতত নিহত হৈছে 7 জনৰো অধিক হামাছ সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰি আনিছে 26 জন হামাছ সন্ত্ৰাসবাদীক ইয়াৰ ভিতৰত আছে হামাছ ছাইডাৰ নেভেল ডিভিজনৰ ডেপুটি কমাণ্ডাৰ মহম্মদ আবু আলী ইজৰাইলক সহায় কৰিবলৈ দৌৰি আহিছে আমেৰিকা আমেৰিকাৰ বিদেশ সচিব এণ্টনি ব্লিংকেন বৃহস্পতিবাৰে উপস্থিত হৈছে তেল আভিভত ইয়াৰ পূৰ্বে ব্ৰিটেইনৰ বিদেশ মন্ত্ৰী জেমছ ক্লেভাৰলিও ইজৰাইল ভ্ৰমণ কৰি গৈছে ইজৰাইলক সহায় কৰিবলৈ আমেৰিকা সদায় সাজু বুলি কৈছে এণ্টনি ব্লিংকেনে অৱশ্যে তেওঁ এইটোও স্পষ্ট কৰিছে যে পেলেস্তানীসকলৰ আশা আকাংক্ষাও হৈছে আইনগত কিন্তু হামাছ সন্ত্ৰাসবাদীয়ে পেলেস্তানী নাগৰিকক প্ৰতিনিধিত্ব নকৰে বুলিও স্পষ্ট ব্লিংকেনৰ ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীও লাভ কৰিব স্কুটি দৌৰণিবতীয়া শিক্ষকক স্কুটি দিব শিক্ষা বিভাগে তেজপুৰত চাইকেল বিতৰণ অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ ঘোষণা যোৰহাটত মুখ্যমন্ত্ৰীৰ দ্বিতীয়টো দিন স্বাস্থ্য বিভাগৰ বিশেষ বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰী আৱৰ্ত ভৱনত অনুষ্ঠিত বিশেষ বৈঠক স্বৰ্গদেউ কমলেশ্বৰ সিংহ তোৰণ পৰিদৰ্শন কৰিছে তেখেতে মানুহৰ জীৱন কচুপাতৰ পানী আমি আজি আছো কাইলৈ নাই তেতিয়ালৈকে আমি জীয়াই থাকিম নে নাই নাজানো লোকসভা নিৰ্বাচনক লৈ অসমৰ 14 সমষ্টিত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকা প্ৰসংগত মুখ্যমন্ত্ৰীৰ মন্তব্য এপ্ৰিলত হ'ব লগা লোকসভা নিৰ্বাচনক লৈ এতিয়াও একো মন্তব্য দিব নোৱাৰি বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে আনফালে 5 পৰ্যায়ৰ বিধানসভা নিৰ্বাচনত 3খনত বিজেপি জয়ী হ'ব বুলি মন্তব্য তেখেতৰ
লোকসভা নির্বাচন নহয় এতিয়া মাইক্রোফাইন্যান্সৰ ঋণ ৰেহাই আৰু ছাত্ৰীক সাইকেল বিতৰণৰহে চিন্তা কৰিছে বুলি কলে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীত উপস্থিত বিহাৰত দুৰ্ঘটনাত পতিত হোৱা ৰেলৰ অসমৰ যাত্ৰী বৃহস্পতিবাৰে নিশা প্ৰায় এক বজাত কামাখ্যা জংচন পাইছিলহি 311 গৰাকী যাত্ৰী কামাখ্যা জংচনত নামিছে 311 গৰাকী যাত্ৰী বিশেষ ৰেলেৰে অসমলৈ অনা হৈছে যাত্ৰীসকলক যাত্ৰীসকলক বিশেষ দহখন বাছেৰে নিয়া হৈছে ভিন্ন স্থানলৈ শুকুৰবাৰে আইচিচি বিশ্বকাপত মুখামুখি নিউজিলেণ্ড আৰু বাংলাদেশৰ দল দিনৰ 2 বজাৰ পৰা অনুষ্ঠিত হৈছে খেলখন চেন্নাইৰ এম এইচ চিদম্বৰম ষ্টেডিয়ামত অনুষ্ঠিত হৈছে খেলখন করিমগঞ্জের নয়াবাড়ীত সঞ্চালকের ঘটনা পত্নীয়ে স্বামীক হত্যা করার অভিযোগ পত্নীর প্রহারত মৃত্যু হয়েছে অজয় নাথ নামের এজন লোকর শুক্রবারে দিনের বাবে পোহর লাগিছে এই ঘটনা ঘটনাস্থলীত করিমগঞ্জ আরক্ষী উপস্থিত হয়ে আরম্ভ করেছে তদন্ত করিমগঞ্জ আরক্ষীর জালত পড়েছে ঘাতক পত্নী লক্ষিমপুর চাকরির দালালী শিক্ষকর চাকরির দালালী করে গ্রেপ্তার হয়েছে দুই শিক্ষক ধৃত দেবানন্দ শইকীয়া আর মনীন্দ্র হাজরিকা মহানগরীর বালুঘাটত অগ্নিকাণ্ডর ঘটনা 27 নং রাষ্ট্রীয় ঘাইপথত দপদপকে জ্বলিছে ডাম্পার মাটি কঢ়িয়াই আনিছিল ডাম্পারখনে খানাপাড়ার জালুকবাড়ি অভিমুখী আছিল ডাম্পারখন প্রাক্তন সাংসদ আর পি শর্মার বাসগৃহ চুরিকাণ্ড তেজপুরের গড়েমারি স্থিত বাসগৃহ চুরর লোটপাত চুরিকাণ্ডর সময় বাসগৃহত উপস্থিত নাছিল প্রাক্তন সাংসদগুলো বিগত 17টা দিনে সাতমহীয়া সন্তানের সঙ্গে সন্ধানহীন হয়ে আছে মরাণর এগারী বয়ারী গোলাঘাট পরুপথারর মাতৃগৃহর পর সন্ধানহীন হয়েছে বয়ারীগী এমাহ পূর্বে মরাণ খুয়াঙর অজয় সম্পলর পত্নী রমিগড়ক গোলাঘাট পরুপথারর মাকর ঘর গৈছিল 28 সেপ্টেম্বর সরুপথারর টাউনলে দরব আনবলে বলে উলাই গেছিল মহিলাগী পরিয়ালের লোকে বিভিন্ন ঠাইত বিচার খোচার করার পিছত সরুপথার থানা দাখিল করেছে এজাহার আরক্ষীর তদন্ত মহিলাগীর মোবাইলের লোকেশন রাজস্থানত থাকা বলে পাওয়া গেছে আর ইয়ার পিছত মোবাইলের সুইচ অফ মহিলাগীর ইফালে রুমিগড়র নিরুদ্দেশের খবর পর পিছত হাহাকার অবস্থার সৃষ্টি হয়েছে স্বামীর পরিয়ালত পত্নীর নিরুদ্দেশের খবর পর পিছত এটা উপায়হীন হয়েছে বেঙ্গালুরুত কর্মরত স্বামী নুমলীগড়ত খিলবাড়ী মাফিয়ার ভাবুকেত নিজের জীবন বিসর্জন দিয়েছে এজন যুবকে ভীতিগ্রস্ত হয়ে আত্মহত্যার দরে চরম পন্থা বাছি লৈছে দৈগুৰুঙৰ জিন্তু শইকীয়া ওরফে কলিয়া নামৰ যুবকজন বৃহস্পতিবাৰে আকিব আলী আৰু সোনু ৰাজবংশী নামৰ দুই খিলবাড়ী মাফিয়ায় এই ধরনের ঘটনা সংঘটিত হয়েছে দুই মাফিয়ার বলেরো বাহনের সঙ্গে জিন্তু শইকীয়ার বাইকের সংঘর্ষত সামান্য পরিমাণে ক্ষতিগ্রস্ত হয়েছিল বাহনখন আর ইয়ার পিছত এখন কাগজত 10,000 টাকার জরিমানা আর গাড়িখন মেরামতি করাই দিয়ার লিখাই লওয়ার ভাবুকি প্রদান করেছে হাইলাকান্দিত অভিনব কৌশলে বার্মিজ সুপারি সরবরাহ করা হয়েছে মিজোরামের সাইকেলত কঢ়িয়া 29 বস্তা বার্মিজ সুপারি সহ 21খন সাইকেল জব্দ করেছে আরক্ষী হাজত ন বোয়ারীর রহস্যজনক আত্মহত্যা মানাহকোচের পদিয়াবলীর মনীষা দাস নামের মহিলাগীর আত্মহত্যা করা ঘটনায় চাঞ্চল্যর সৃষ্টি করেছে রাজ্যত রেলওয়ে সরবরাহর বার্মিজ সুপারি লঙ্কার রেল স্টেশনত জব্দ হয়েছে কেবা লক্ষাধিক টাকার বার্মিজ সুপারি রেলযাত্রীর তৎপরতা জব্দ করা হয়েছে 7 বস্তা বার্মিজ সুপারি পশ্চিম কার্বি আংলং জেলাত সম্পত্তিক লৈ পিতা পুত্রর সংঘাত পুত্রর পিতৃর উপর নির্যাতন চলার অভিযোগ 2 নং নবাইবালী গাঁর শিব চান চৌহান আর জ্যেষ্ঠ পুত্র রাজীব কুমার চৌহানের মাজত সংঘাত মরিগাঁও ভুড়াগাঁও সরকারি চাউলের কোলা ব্যবসায় নিশা ভুড়াগাঁও আরক্ষীর অভিযানত উদ্ধার হয়েছে কুইন্টলে কুইন্টলে সমবায়ের চাউল ভুড়াগাঁও চারিয়াল স্থিত এজন গেলামাল দোকানের বাসগৃহের পর আরক্ষী উদ্ধার করেছে 163 বেগ সমবায়ের চাউল ঘোষ লৈ হাতলতে গ্রেপ্তার হয়েছে ডকমকা থানার ওসি সনাত কুমার মোদয় ট্রাকপরা ঘোষ লৈ দুর্নীতি নিবারকর জালত পড়েছে সনাত দুর্নীতিগ্রস্ত ওসিজনের সরকারি আবাসর পর জব্দ করা হয়েছে 17 লাখ টাকা কংগ্রেসের প্রার্থী তালিকাক লৈ মন্ত্রী যোগেন মোহনের প্রতিক্রিয়া যিমান কুচকাবাজ করলেও সফল নহয় কংগ্রেস প্রার্থী তালিকা আগতীয়াকৈ প্রকাশ করে লাভ নাই 2024 লোকসভা নির্বাচনত কাজিরঙ্গা সমষ্টির পরাজিত হব গৌরব গগৈ এয়া 100% নিশ্চিত কাজিরঙ্গা লোকসভা সমষ্টির প্রতিদ্বন্দ্বিতা করবলে চিন্তা করব লাগবে গৌরব গগৈয়ে কংগ্রেসে নিজাবৈকৈ প্রার্থিত্ব তালিকা প্রস্তুত করাক লৈ বিধায়ক অখিল গগৈ প্রতিক্রিয়া কংগ্রেসের এই কার্যক লৈ এতিয়া সংকার সৃষ্টি হয়েছে বলে মন্তব্য দিনযোগা কার্যসূচীরে মাজুলীত উপস্থিত অসম প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰা সেলেক্স খেলপথারত রাজহুয়া সভাত অংশগ্রহণ করে ভূপেন বৰাই বর্তমান অভিভাবকের মাজত বৃদ্ধি পাইছে নম্বরের ফ্যাশন সন্তানে পরীক্ষা 91% নম্বর পালেও পিতৃ মাতৃ সন্তুষ্ট নহয় পিতৃ মাতৃক নম্বরের ফ্যাশন এড়িবলে আহ্বান জানাইছে মন্ত্রী চন্দ্রমোহন পাটোয়ারী অব্যাহত রাখব দুটো সংবাদ লৈছো এটা বিরতি ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল কথা এইটোৰ ওপৰত আপুনি চাই আছে দ্ৰুত সংবাদ আজি নবম শ্রেণীর শিক্ষার্থীক বিতরণ করা হয়েছে সরকারি সাইকেল রাজ্যের ভিন্ন প্রান্ত 369,454 সাইকেল বিতরণ কার্যসূচী ইয়ারে 160,612 ছাত্র 208,842 ছাত্রীলৈ সরকারি সাইকেল ধেমাজিত ছাত্র ছাত্রীক সাইকেল বিতরণ এতিয়া অমৃতকাল চলিছে গতিকে মই বিতরণ করা সাইকেলখনকো অমৃত সাইকেল নাম দিছো বুলি মন্তব্য করেছে মন্ত্রী যোগেন মহনে বৰপেটাৰ 22,012 ছাত্ৰ ছাত্ৰীক চাইকেল বিতৰণ কৰা হ'ল শুকুৰবাৰে প্ৰতীকী ৰূপত 17 ছাত্ৰ ছাত্ৰীক চাইকেল প্ৰদান কৰিলে সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই গৌৰৱ গগৈ আগন্তুক লোকসভা নিৰ্বাচনত জিকি দেখুৱাবলৈ প্ৰত্যাহ্বান জনাইছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বঙাইগাঁৱত চাইকেল বিতৰণ কৰি মন্তব্য কৰিছে জয়ন্ত মল্ল বৰুৱাই কোকৰাঝাৰত 12,798 ছাত্ৰ ছাত্ৰীৰ মাজত চাইকেল বিতৰণ কৰা হ'ল চাইকেল বিতৰণ কাৰ্যসূচী শুভাৰম্ভ কৰিলে বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱে মে মাহৰ পিছত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিদায় আসন্ন কংগ্ৰেছৰ তালিকাক লৈ বৰপেটাতে কটাক্ষ পবিত্ৰ মাৰ্ঘেৰিতাৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা দেখি মানুহে হাঁহিছে
মৰিয়নীৰ কাকজানত পিঞ্জৰাবদ্ধ নাহৰ ফটোকে বন বিভাগে পতা পিঞ্জৰাত আবদ্ধ নাহৰ ফটোকেটো দীৰ্ঘদিন ধৰি কাকজান বাগিচাত আতংকৰ সৃষ্টি কৰি আছিল নাহৰ ফটোকেটোৱে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে অন্যতম শক্তিপীঠ ৰামখাপীঠ দেৱালয়তো প্ৰস্তুতি চলিছে দুৰ্গা পূজা আহোম ৰাজত্বকালৰ পূৰ্বে শিৱসাগৰৰ দিশমুখত প্ৰতিষ্ঠা হৈছিল ৰামখাপীঠ দেৱালয় রাজ্যের হবলগা খেল মহারণর শুভঙ্করক লৈ বাবা জনগোষ্ঠীর লোকসকলের মাজত তীব্র প্রতিক্রিয়া খেল মহারণর শুভঙ্করক জড়িয়ে বাবাসকলের আদিগুরু দোদান রাজাক বিকৃত রূপক উপস্থাপন করা বলে অভিযোগ তুলেছে দুর্গাপূজার আগমনের লগে ব্যস্ততার অন্ত নাই মৃৎশিল্পীসকলের লখিমপুরের নটরাজ শিল্পালয়ের মৃৎশিল্পীসকলের ব্যস্ততা এইবেলি শিল্পালয়খনত প্রতিমার মূল্য 30,000-1,30,000 টাকা গুৱাহাটীত বিনামূলীয়া স্বাস্থ্য পরীক্ষার অভিভাবক পরামর্শদান শিবির এপল চিকিৎসালয়ের সহযোগত শিশু বিকাশ কেন্দ্রে এক মাহের পর 8 বছর বয়সের শিশুসকলের শিবিরের আয়োজন করেছে সমাগত দুর্গা পূজা চৌদিকে প্রস্তুতি তুঙ্গত মহানগরীর ঐতিহাসিক মৈদমা বেলতলা লক্ষ্মী মন্দিরতো আয়োজন করা হয়েছে 55 সংখ্যক দুর্গা পূজার এবার পূজার 25 লক্ষ টাকা নির্ধারণ করেছে আয়োজক সমিতিয়ে গহপুরের চাহবাগান সমূহতো চলিছে দুর্গোৎসব পালনের ব্যাপক প্রস্তুতি গহপুর ঘগড়া চাহবাগিচাত এইবেলি উলহ মালহরে উদযাপন করেছে দুর্গোৎসব শ্রমিকর মাজত দেখা গেছে ব্যাপক উৎসাহ বিত্তমন্ত্রী অজন্তা নেওগর সমষ্টির রাস্তা পদূলির জরাজীর্ণ রূপ এটা ক্ষোভিত হয়েছে একাংশ গোলাঘাটর পুলিবর পঞ্চায়েতের অন্তর্গত 2 নং কচুপথারর রাইজে পথ নির্মাণ নকরিলে লোকসভা নির্বাচনের শাসক পক্ষের নেতা মন্ত্রীক প্রবেশত বাধা প্রদান করার হুমকি রহাত বিধ্বস্ত পথ মেরামতি করলে জাতীয়তাবাদী যুব ছাত্র পরিষদের সদস্য রহাসুকে দুর্গাজান সংযোগে জরাজীর্ণ পথটি দীর্ঘদিন ধরে মেরামতির অভাবত জরাজীর্ণ হয়ে পড়া যুব ছাত্র পরিষদে স্থানীয় রাজ্যের সহযোগত মেরামতির কার্য সম্পন্ন করেছে শুকান গছর ডাল আর শিপারে দুর্গা প্রতিমা নির্মাণ করা হয়েছে 6 ফুট উচ্চতা আর 4 ফুট বহলের এই প্রতিমায় বিশেষ চমক সৃষ্টি করেছে ধুবুরীত শিল্পী প্রদীপ কুমার ঘোষে বিগত প্রায় 20 বছরে বিভিন্ন অভিনব সামগ্রীরা দুর্গা প্রতিমা নির্মাণ করে আসছে 40 লাখ টাকার বাজেটে 14 দিনিয়াক বিশাল আয়োজন করেছে দুর্গা পূজার মার্গারিটার লিডুত সোনালী জয়ন্তী বর্ষর পূজা উদযাপনের ব্যাপক প্রস্তুতি কলকাতার অনা শিল্পীয়ে বাহুবলীর আহিত নির্মাণ করেছে এই মন্ত্র গাৰু স্বায়ত্তশাসিত পৰিষদ অবিহনে ক্ষান্ত নহয় বসবাস কৰা গাৰু জনগোষ্ঠী দুধনৈৰ ডামৰাত বিকাল সমদল উলিয়াই সাব্যস্ত কৰিছে প্ৰতিবাদ আগন্তুক লোকসভা নিৰ্বাচন বৰ্জনৰ হুংকাৰ স্বায়ত্তশাসিত সমিতিৰ লংকাৰ কাকে ধুমুহাৰ তাণ্ডৱ ধুমুহাৰ ফলত প্ৰকাণ্ড গছ বাগৰি ক্ষতিসাধন হৈছে বহুকেইটা পৰিয়ালৰ বাসগৃহ ঘৰৰ ওপৰত গছ বাগৰি পৰাত কথমপি ৰক্ষা পৰিছে পুৰণা কাকিৰামপুৰ গাঁৱৰ বহুকেইটা পৰিয়াল অহা 15 অক্টোবৰত পৰ্যটকৰ মুকলি হ'ব বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান উদ্যান মুকলি অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী তিতাবৰত দুৰ্গা প্ৰতিমাত শেষ প্ৰসাদ দিয়াত ব্যস্ত হৈছে মৃৎশিল্পী তিতাবৰৰ প্ৰায় 26খন বাগিচাৰ পূজা উদযাপনৰ প্ৰস্তুতি চাহ বাগিচাসমূহে এইবাৰ 20 শতাংশ বনাচ আদা দিয়াৰ পাছত আনন্দিত হৈছে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীৰ লাভ কৰিব স্কুটি দৌৰণিবতীয়া শিক্ষকক স্কুটি দিব শিক্ষা বিভাগে তেজপুৰত চাইকেল বিতৰণ অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা বিশাল ৰাজহুৱা সভাৰ পিছত শনিবাৰে মাজুলীত অনুষ্ঠিত হ'ব কংগ্ৰেছৰ চাঙে চাঙে কংগ্ৰেছ শীৰ্ষ কাৰ্যসূচী কংগ্ৰেছৰ এই কাৰ্যসূচীৰ বাবে মাজুলীত উপস্থিত থাকিব কংগ্ৰেছৰ কেইবাগৰাকীও শীৰ্ষ নেতা দক্ষিণ খালমৰা মানকাছৰ জিলাৰ খালুৱাবান্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত চাইকেল বিতৰণ অনুষ্ঠান ৰাজ্য চৰকাৰে বিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ বাবে বিতৰণ কৰিছে চাইকেল দক্ষিণ খালমৰা মানকাছৰ জিলাত অব্যাহত ব্ৰহ্মপুত্ৰৰ খহনীয়া মহাবাহু ব্ৰহ্মপুত্ৰৰ তীব্ৰ খহনীয়াই তাণ্ডৱৰ সৃষ্টি কৰিছে জিলাখনৰ নৈপৰীয় অঞ্চলসমূহলৈ কোখছৰ মালিৰ আলগা মেলখোৱা আদি গাঁও পঞ্চায়তসমূহৰ কেইবাটাও অঞ্চলত খহনীয়াৰ তাণ্ডৱ সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ মৰিগাঁও অধিৱেশনৰ লক্ষ্যতা স্থাপন কৰা হ'ল দেৱবাদ্যৰ মাংগলিক ধ্বনিৰ লগতে আয়তীৰ অৰুলিৰে মৰিগাঁও স্কুল খেলপথাৰত আড়ম্বৰপূৰ্ণভাৱে স্থাপন কৰা হ'ল লক্ষ্যতা মৰিগাঁৱৰ ফুৰাগাঁৱত চৰকাৰী চাউলৰ কলা ব্যৱসায় নিশা ভোৰগাঁও আৰক্ষীৰ অভিযানত উদ্ধাৰ হৈছে কুইণ্টলে কুইণ্টলে সমবায় চাউল ফুৰাগাঁও চাৰিআলি স্থিত এজন গোলামল দোকানৰ বাসগৃহৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে 63 বেগ সমবায় সমিতিৰ চৰকাৰী চাউল তামোলপুৰত অসম চৰকাৰৰ অভিলাষী আঁচনি অৰুণোদয় 2.0 কাৰ্ড বিতৰণ বৃহস্পতিবাৰে তামোলপুৰ জিলাৰ 7,000 অৰুণোদয় নতুন মহিলা হিতাধিকাৰীলৈ আনুষ্ঠানিকভাৱে অৰুণোদয় 2.0 কাৰ্ড বিতৰণ কৰিছে আৰক্ষীয়ে চাকৰিৰ বাবে কঠোৰ অনুশীলনত নামিছে বাক্সাৰ একাংশ যুৱক যুৱতী প্ৰায় 6,000 অসম আৰক্ষী জোৱানৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰাৰ পিছতে বাক্সাত একাংশ যুৱক যুৱতী অব্যাহত ৰাখিছে কঠোৰ অনুশীলন যুদ্ধৰ এসপ্তাহৰ পিছত উত্তৰ গাজাত থকা 11 লাখ নাগৰিকৰ স্থান ত্যাগ কৰিবলৈ আহ্বান জনাইছে ইজৰাইল ডিফেন্স ফৰ্চে কিন্তু IDFৰ নিৰ্দেশ এই পৰ্যন্ত মানিব খোজা নাই গোটেই অঞ্চলটোত বসবাস কৰা এই বৃহৎসংখ্যক পেলেস্তানীয়ে দেওবাৰী নৱৰাত্ৰী উদযাপনৰ উৎসৱ মুখৰ হ'ব উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰ 16 অনা বৈদিক পৰম্পৰাৰে পৰম শিৱ মন্দিৰত হ'ব যাগ যজ্ঞৰ আহুতি বেনাৰসৰ পৰা অহা পুৰোহিতৰ মন্ত্ৰ চাৰণেৰে অনুষ্ঠিত হ'ব নৱৰাত্ৰীৰ পূজা মুখ্যমন্ত্ৰীৰ বিশেষ আঁচনিৰ অধীনত চাইকেল প্ৰদান অনুষ্ঠান তেজপুৰত মুখ্যমন্ত্ৰী অনুষ্ঠানৰ শুভাৰম্ভণি কৰিলে শোণিতপুৰ জিলাৰ 12,484গৰাকী ছাত্ৰ ছাত্ৰীৰ মাজত বিতৰণ কৰা হয় চৰকাৰী চাইকেল গহপুৰ অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ মাননীয় পৰিৱৰ্তে মজুৰি প্ৰদানৰ দাবী তুলি প্ৰতিবাদী সমদল উলিয়ালে গহপুৰ নগৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ধেমাজিত হাজাৰ হাজাৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থাৰ প্ৰতিবাদী সমদল কৰ্মী সহায়িকাসকলক মাহেকীয়া মজুৰি প্ৰদান কৰা অংগনবাড়ী কৰ্মী সহায়িকাক গ্ৰেচুইটি দিয়াৰ ব্যৱস্থাকে ধৰি কেইবাটাও দাবী তেওঁলোকে সাব্যস্ত কৰিলে বঙাইগাঁৱত মানিকপুৰ উপজিলা ঘোষণাৰ দাবীত উত্তাল প্ৰতিবাদ পদযাত্ৰা কৰি জিলা আয়ুক্ত কাৰ্যালয়লৈ যোৱাৰ সময়তে আৰক্ষী আবদ্ধ কৰিলে প্ৰতিবাদকাৰীক গাড়ী আছে বোকাখাটত কিন্তু টোল টেক্স কাটিছে সোণাপুৰৰ নাজিৰেখা টোলগেটত টোলগেটেদি গাড়ী পাৰ নকৰোৱাকৈ বোকাখাটৰ এখন গাড়ীৰ নামত অনলাইন টোল টেক্স কটাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে মুছলপুৰত চাইকেল বিতৰণ কাৰ্যসূচীত ৰাজ্যসভাৰ সাংসদ ৰণগৌৰা নাৰ্জাৰী BPFৰ হাগ্ৰামা মহিলাৰে আক্ৰমণ শংকিত হৈ হাগ্ৰামাই মিথ্যাচাৰৰ আশ্ৰয় লৈছে বুলি BPFৰ লোককে পুনৰ BPFত যোগদান কৰাইছে বুলি এনেধৰণে মন্তব্য কৰিলে ৰণগৌৰাই অৰুণোদয় আঁচনিৰ বিজ্ঞাপনত থকা মহিলাই নাপালে অৰুণোদয়ৰ ধন বিজ্ঞাপনত মহিলাগৰাকীৰ ফটো সন্নিৱিষ্ট হোৱাৰ পিছতো নাপালে আঁচনিৰ ধন মহিলাগৰাকী ডিমলৈৰ বাঁহতলীয়া গাঁৱৰ বুলি জানিব পৰা গৈছে
সিলচৰত আনুষ্ঠানিকভাৱে ছাত্ৰ-ছাত্ৰীক বিতৰণ কৰা হল চাইকেল নবম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ হাতত মন্ত্ৰী পীযুষ হাজৰিকাই তুলি দিলে চাইকেল সমান্তৰালকৈ সিলচৰতো মন্ত্ৰী পীযুষ হাজৰিকাই ছাত্ৰ-ছাত্ৰীসকলৰ হাতত তুলি দিলে চাইকেল কলিয়াবৰৰ চিকুনি চাহ বাগিচাত উত্তেজনা বাগিচাখন কাৰ্যালয় ঘেৰাও উত্তেজিত শ্ৰমিকৰ প্ৰতিবাদ পূজাৰ বানচক লৈ তীব্ৰ অসন্তুষ্টি চাহ শ্ৰমিকসকলৰ ধুবুৰীৰ ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত মুখ্যমন্ত্ৰীৰ বিশেষ আঁচনিৰ অধীনত চাইকেল প্ৰদান অনুষ্ঠান প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ উপস্থিতিত জিলাখনৰ 24,265গৰাকী ছাত্ৰ-ছাত্ৰীক বিতৰণ কৰা হয় চাইকেল বজালিত চৰকাৰৰ উদ্যোগত চাইকেল বিতৰণ কাৰ্যসূচী বজালি জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হয় এই চাইকেল বিতৰণ কাৰ্যসূচী বজালিৰ 22,075গৰাকী ছাত্ৰ-ছাত্ৰীক বিতৰণ কৰা হয় চাইকেল ক্ষেত্ৰীস্থিত ভূমি সংৰক্ষণ বিভাগৰ কাৰ্যালয়ত চৰামৰা অৰাজকতা কাৰ্যালয়টোত সময়মতে চৰকাৰী বিষয়া কৰ্মচাৰী উপস্থিত নথকাৰ অভিযোগ 19গৰাকী লোক কৰ্মৰত হৈ থকাৰ অৱস্থাটো কাৰ্যালয়টোত কিন্তু 6গৰাকীহে দেখা গ'ল যোৰহাট নগৰৰ মাজমজিয়াত লুকাই আছে আহোম ৰাজত্বৰ গৌৰৱময় ইতিহাস চৰকাৰী কাৰ্যালয় দোকান বজাৰে গিজগিজাই থকা যোৰহাট নগৰৰ এক বিশেষ স্থানত অচিৰে প্ৰাণ পাই উঠিব এই সুপ্ত ইতিহাসে শিৱসাগৰতো নৱম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ মাজত অসম চৰকাৰে বিনামূলীয়াকৈ চাইকেল বিতৰণ কৰিলে বৰ্ডিং খেলপথাৰত অনুষ্ঠিত এক অনুষ্ঠানত 7,746গৰাকী ছাত্ৰ-ছাত্ৰীক প্ৰদান কৰা হয় বিনামূলীয়া চাইকেল উপজিলা ঘোষণাৰ দাবীত বৰপেটাৰ সৰ্থেবাৰীত তীব্ৰ প্ৰতিবাদ কলা পতাকা উত্তোলনেৰে কলা দিৱস পালন কৰিলে সৰ্থেবাৰীৰ জনসাধাৰণে ঠায়ে ঠায়ে প্ৰতিবাদকাৰী টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিলে পূজালৈৰ মাজত কেইটামান দিন বাকী থকা অৱস্থাত সাজু হৈছে ৰাজ্যৰ কণ্ঠশিল্পীসকল পূজা উপলক্ষে মুক্তি লাভ কৰিব বাবু বৰুৱাৰ নতুন গীত কণ্ঠশিল্পী বাবু বৰুৱা আৰু নমিতাৰ কণ্ঠত কমইনা শীৰ্ষক এটি গীতৰ যুটি চিত্ৰপণত সম্পন্ন হৈছে দৃশ্যগ্ৰহণ শিশু গাঁওসভাৰ জৰিয়তে গাঁও পঞ্চায়তৰ সমস্যাৰাজি দাঙি ধৰিলে ছাত্ৰ ছাত্ৰীয়ে ধেমাজিৰ চমৰাজান গাঁও পঞ্চায়তৰ সভাকক্ষত আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত কোনসমূহ বিষয় প্ৰাধান্য দিব লাগে সেয়াও উপস্থাপন কৰা হয় অসম বৈদিক বৈষ্ণৱ ভক্তি নৌকাৰ তিনিদিনীয়া ধৰ্মীয় কাৰ্যসূচীত শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামীৰ অংশগ্ৰহণ গোলাঘাট জিলাৰ অসম নাগালেণ্ড সীমান্তৰ এক নং তৰাণী শ্ৰী শ্ৰী বৰনামঘৰত অনুষ্ঠিত অসম বৈদিক বৈষ্ণৱ ভক্তি নৌকাৰ ধৰ্মীয় কাৰ্যসূচী আদি অনুষ্ঠিত হয় আৰু আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটি আৰু ৰিলায়েন্স ফাউণ্ডেশ্যনৰ মাজত চুক্তি স্বাক্ষৰিত হৈছে ভাৰতত অলিম্পিক মূল্যবোধ শিক্ষা কাৰ্যসূচী সফল কৰি তোলাৰ বাবে স্বাক্ষৰ কৰা হৈছে এই চুক্তি ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানী আৰু আই অ' চি কমিটিৰ সভাপতি থমাছ বাছৰ মাজত স্বাক্ষৰিত হৈছে এই ঐতিহাসিক চুক্তিখন আৰু এয়া আছিল আজিৰ দ্ৰুত সংবাদ বিদায়লৈ সময় কৃপাঞ্জলে নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাতৰিয়া তাতো আছে কিবা